News Norbat Rilu, Sagams and I studied at Moy Mukurse. Some of the Hong Kong Kiese. Hot Tonogri Mazulit, Soyjan Reaper Ambohobo, Hodo, a Hom Omkab Hon Homaru. News Norreg behave Podibeno. Purnogoti Solise, Hodo Hom Omkab Hona, Homaru her prostuti. Mazulit, Duezer, Tasebor her. Soyjan Reaper Ambohobo, Hodo Hom Omkab Hona Homaru. Ulexukoze, Mazulir, Pruni Samogri Hotter, Homipot. Katopotar, Ajon Korahobo, a Homaru. পুন প্রথমবাৰৰ বাবে আয়োজন হোৱা এই অংকীয়া ভাওনা সমাৰোহ তিনিদিনীয়া কাৰ্যসূচীৰে পালন কৰা হ'ব তিনিদিনত সর্বমুঠ 12খন ভাওনা প্ৰদৰ্শন কৰা হ'ব অসমৰ বিভিন্ন প্ৰান্তৰ পৰা দল আহি ভাওনা প্ৰদৰ্শন কৰিব ব্যতিক্ৰমভাৱে নেপালী মিছিং সম্প্ৰদায়ৰ লোকেও প্ৰদৰ্শন কৰিব ভাওনা এটা দিনত পৃথিৱী বিখ্যাত মুখা ভাওনা প্ৰদৰ্শিত হ'ব প্ৰথমে মই অসমৰ সকলো ভক্তপ্ৰাণ ৰাইজলৈ শুভেচ্ছা জনাইছো সকলৰ সহায় সহযোগিতাত আমাৰ যি অনুষ্ঠান ভাগ আমি উদযাপনৰ ব্যৱস্থা কৰা হৈছে ইতিমধ্যে প্ৰায় সকলোখিনি প্ৰস্তুতি প্ৰায় পূৰ্ণগতিত আগবাঢ়ি আছে আপোনালোকে দেখিছে ইতিমধ্যে আমাৰ এই সমাৰোহস্থলীত অঞ্চলৰ প্ৰায় মহিলাই আহি বিভিন্ন ধৰণে আমাক সহায় সহযোগিতা আগবঢ়াইছে ইতিমধ্যে তেওঁলোকে নৰাকাটি আমাক বহুত সহায় হাত আগবঢ়াইছে আৰু ইতিমধ্যে আমাৰ পেণ্ডেলৰ পৰা আৰম্ভ কৰি সকলো কাম প্ৰায় 80 শতাংশ মানে আগবাঢ়িছে বুলি আমি ক'ব লাগিব আৰু আমাৰ অনুষ্ঠান সমাগত ইতিমধ্যে গতিকে অনুষ্ঠানটি আমি খুব সুকলমে আৰু ভগৱানৰ কৃপাত অতি নিয়াৰিকৈ হৈ যাব বুলি আমাৰ দৃঢ় বিশ্বাস আমাৰ যিসকল উদ্যোক্তা আছে উদ্যোক্তাসকলে ৰাতি দিন একাকাৰ কৰি সকলো কামতে নিজৰ দায়িত্বৰ কৰ্তব্য নিষ্ঠা সহকাৰে পালন কৰি আহিছে আৰু আপোনালোকক এইখিনিতে এটা কথা আমি জানাবলৈ পাই সুখী হৈছোঁ যে আমাৰ এই অনুষ্ঠানটিত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আমাক পূৰ্ণ সহায় আৰু সহযোগিতা আগবঢ়াইছে আৰু লগতে এটা কথা জনাওঁ যে আমাৰ যিখিনি পৰিকল্পনা অৰ্থাৎ আমাৰ ভাওনা সমাৰোহৰ যিখিনি আমাৰ আঁচনি আছিল যেনে আমাৰ যি তিনিদিনীয়া কাৰ্যসূচীৰে যি বাৰভাগ নাট্য আমি মঞ্চস্থ কৰাৰ আমি ব্যৱস্থা কৰা হৈছিলে ইতিমধ্যে প্ৰায় নাটকৰ মঞ্চস্থৰ ক্ষেত্ৰত আমি যাক যাক আমি সেই নাটক মঞ্চস্থৰ আমি দায়িত্বভাৰ দিছিলোঁ সেইসকল ইতিমধ্যে তেখেতলোকেও তাত ৰিহাৰ্চেলৰ ব্যৱস্থা কৰি তেওঁলোকে সম্পূৰ্ণ প্ৰস্তুতি কৰি চলাই আছে আৰু লগতে সেই অনুষ্ঠানৰ লগত আমি সংগতি ৰাখি দিনৰ যিখিনি আমাৰ কাৰ্যসূচী সেই কাৰ্যসূচীৰ ক্ষেত্ৰতো আমাৰ ইতিমধ্যে সকলোখিনি প্ৰস্তুতি আমাৰ সম্পূৰ্ণ হৈছে বুলি আমি আপোনালোকক আমি জনাব বিচাৰিছোঁ আৰু এই ক্ষেত্ৰত এটা কথা ক'বই লাগিব যে আমাৰ অভ্যৰ্থনা সমিতিৰ যিজন সভাপতি তাৰানাথ মহন্ত ডাঙৰীয়া তেখেতে কিন্তু এই অনুষ্ঠানটোৰ ক্ষেত্ৰত আমাৰ লগত বিশেষকৈ আমাৰ যি হৰিদাস বনীয়া আটুই আৰ্থসামাজিক উন্নয়ন স্বেচ্ছাসেৱী সংস্থা এই সংস্থাটিৰ যি উদ্যোগতে যি সহজ আমাৰ লগত সহ উদ্যোগ হৈ পেলাই যি আমাৰ এই অনুষ্ঠানটি আগ ধৰিছিল এই ক্ষেত্ৰত তেখেতৰ বৰঙণি কিন্তু কোনো গুণেই নিম্নগামী হ'ব নোৱাৰে অৰ্থাৎ তেখেতে যথেষ্ট আমাক সঁহাৰি আগবঢ়াইছে পূৰ্ণ সঁহাৰি আগবঢ়াইছে বুলি ক'ব লাগিব আৰু তেখেতৰ কাৰণে আজি এই অনুষ্ঠানটোৱে সফলতা লাভ কৰিব মাজুলীৰ পৰা দেৱজিৎ বৰাৰ ৰিপৰ্ট নিউজ নাও অসম আৰক্ষী আৰু CRPF 119 নং বেটেলিয়নৰ যৌথ অভিযানত দক্ষিণ হাৱাই বন্ধা আৰু হৰিজন কলনীৰ পৰা ভোজন পৰিমাণৰ গাঞ্জাসহ এগৰাকী মহিলা গ্ৰেপ্তাৰ নিউজ নাৱৰ এক প্ৰতিবেদন সোমবাৰে সন্ধ্যা অসম আৰক্ষী আৰু CRPF 119 নং বেটেলিয়নৰ যৌথ অভিযানত দক্ষিণ হাৱাই বন্ধা আৰু হৰিজন কলনীৰ পৰা ভোজন পৰিমাণৰ গাঞ্জাসহ এগৰাকী মহিলাক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় উল্লেখযোগ্য যে দক্ষিণ হাৱাই বন্ধাৰ ৰাণী দাসক গ্ৰেপ্তাৰ কৰাৰ লগতে 12 কেজি 850 গ্ৰাম গাঞ্জা জব্দ কৰে ইয়াৰ উপৰিও দক্ষিণ হাৱাই বন্ধাৰ অন্য এটা ঘৰৰ পৰা 1300 গ্ৰাম গাঞ্জা জব্দ কৰাৰ লগতে হৰিজন কলনীৰ কৃষ্ণ বাস্পৰৰ পৰা 1200 গ্ৰাম গাঞ্জা জব্দ কৰে আৰক্ষীয়ে অনুপম বৰাৰ ৰিপৰ্ট নিউজ নাও নিউজ নাওৰ বাতৰি আজিলৈ ইমানেই বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকক নিউজ নাও 24x7 ধন্যবাদ